নমস্কাৰ বন্ধুসকল আপোনালোকক সুইট হাজৰিকা ইউটিউব চেনেললৈ পুনৰ এবাৰ স্বাগতম জনাইছোঁ। আজি আমি এক্সেলৰ এটা নতুন বিষয়ৰ ওপৰত আলোচনা কৰিম। আশা কৰোঁ আপোনালোকে এক্সেলৰ আগৰ এপিসোডবিলাক মোৰ চাইছে। আজি আমি আলোচনা কৰিম ফিল্টাৰ। আপোনালোক সকলোৱে জানে পানী ফিল্টাৰৰ কথা। পানী ফিল্টাৰত আমি যেনেকৈ পানীত থকা ঔষধিবিলাক ফিল্টাৰ কৰোঁ, অৰ্থাৎ আপোনালোকে চাহ বকাৰ চাকনি দেখিছে, য'ত আমি চাহপাতবিলাক চাহৰ পৰা পৃথক কৰোঁ। ঠিক সেইধৰণে আমি ইয়াত ফিল্টাৰৰ সহায়ত কিছুমান বিশেষ ডাটা আমি এখন ডাটা শ্বীটৰ পৰা ফিল্টাৰ কৰিব পাৰোঁ। অৰ্থাৎ যিখিনি ডাটা লাগে সেইখিনি ৰাখি, যিখিনি ডাটা নালাগে সেইখিনি আমি ফিল্টাৰ কৰি পেলাব পাৰোঁ। এতিয়া আপোনালোকৰ মনত এটা প্ৰশ্ন উদয় হ'ব যে ফিল্টাৰটো বা কিয় ব্যৱহাৰ কৰিব পাৰে বা কিয় কৰিবলগীয়া হয়। আচলতে ইয়াত মই এখন ডাটা শ্বীট আপোনালোকক দেখুৱাইছোঁ। ইয়াত ষ্টুডেণ্ট আইডি, ষ্টুডেণ্ট নেম, কোৰ্চ আৰু ডিউৰেশ্যন আছে। ইয়াত ষ্টুডেণ্ট আইডিটো প্ৰাইমেৰী হিচাপে ধৰা হৈছে, অৰ্থাৎ এই আইডিটোৰ দুটা থাকিব নোৱাৰে, এটাই থাকিব। অৰ্থাৎ যেনেকৈ নাম আপোনাৰ দুটা একে নামৰ মানুহ, একে নামৰ দুজন ব্যক্তি থাকিব পাৰে, ঠিক সেইধৰণে ষ্টুডেণ্ট আইডি একেটা আইডি দুজন মানুহৰ নামত থাকিব নোৱাৰে। তাৰপিছত ইয়াতে আহিলে কোৰ্চ আৰু ডিউৰেশ্যন। মই ইয়াত 4টা বেলেগ বেলেগ ৰ' লৈছোঁ। মই হাইলাইট কৰি দিছোঁ আপোনালোকে যাতে দেখিলে বুজি পায়, আৰু অকণমান ডাঙৰ কৰি দিছোঁ। ডাঙৰ মই কেনেকৈ কৰিছোঁ, কীবৰ্ডত থকা কণ্ট্ৰল বুটনটো ধৰি মাউচৰ যিটো হুইল থাকে, মাউচৰ মাজত যিটো চকা থাকে, সেই চকাটো মই ওপৰলৈ ঘূৰাই দিছোঁ, অৰ্থাৎ ওপৰমুৱাকৈ ঘূৰাই দিছোঁ, বা মোৰ গাৰ অপজিটে ঘূৰাই দিছোঁ, অৰ্থাৎ এইটো জুম হৈছে। আৰু যদি মই গাৰ ফালে ঘূৰাওঁ তেনেহ'লে সেইটো জুম আউট হৈ যায়। এইধৰণে আপোনালোকে এক্সেলত কণ্ট্ৰলটো প্ৰেছ কৰি মাউচৰ হুইলটো ঘূৰাই জুম আউট, জুম ইন কৰিব পাৰে। এতিয়া মই জুম ইন কৰিলোঁ। এতিয়া আপোনালোকে মোবাইলত বহুতে চাব ভিডিঅ'টো, গতিকে মোবাইল স্ক্ৰীনখন যিটো সৰু, গতিকে মই অকণমান জুম কৰি দিছোঁ আপোনালোকক। ইয়াত দেখিব ষ্টুডেণ্ট নেম, কোৰ্চ আৰু ডিউৰেশ্যন আছে। এতিয়া ধৰি লওক আপুনি এই ডাটা শ্বীটখনৰ পৰা কিছুমান ডাটা আপোনাক লাগে, কিছুমান ডাটা আপোনাক নালাগে। তেতিয়াহ'লে আপুনি কি কৰিব? ধৰক কিছুমান ডাটা ধৰক কনফিডেঞ্চিয়েল থাকিব পাৰে, যিখিনি ডাটা আমি বেলেগক দেখুৱাব নিবিচাৰিব পাৰোঁ, বা আমি প্ৰিণ্ট আউটত সেইটো ডাটা আমাৰ নালাগিব পাৰে। ধৰি লওক আপুনি ইয়াত ডিউৰেশ্যনটো আমি সকলোৱে জানিব পাৰোঁ, কোৰ্চটো জানিব পাৰোঁ, কিন্তু আমি ষ্টুডেণ্টজনৰ নামটো ৰিভিল কৰিব বিচৰা নাই, বা ষ্টুডেণ্টজনৰ নামটো আমি দিব খোজা নাই, ঠিক আছে, কিন্তু আমি কোৰ্চটো আৰু ডিউৰেশ্যনটো দিব খোজোঁ। তেতিয়া আমি কি কৰিব লাগিব, আমি ইয়াত থকা ডাটাত যাব লাগিব। ডাটা টেবটোত গৈ পেলাই আমি ফিল্টাৰ, এই যে আমি যে চুপি বুলি কয় অসমীয়াত, সেই চুপিটোৰ নিচিনা এটা আইকন আছে, সেইটোত ক্লিক কৰিব লাগে। এইটো ফিল্টাৰ হয়। ইয়াত ক্লিক কৰাৰ লগে লগে আপোনাৰ অপশ্যন আহে। সেই অপশ্যনবিলাক এনেধৰণৰ। অলৰেডি ফিল্টাৰ দিয়া আছিলে, মই এইটো ডিছিলেক্ট কৰি পেলাই কৰি দিছোঁ। আৰু এইটো ফিল্টাৰটো যদি মই উঠাই দিওঁ তেনেহ'লে এবাৰ ক্লিক কৰি দিলে এইটো উঠি যাব। আৰু যদি আপুনি এতিয়া ধৰক আগৰ নিচিনাকৈ শ্বীটখন আছে, এতিয়া মই নতুনকৈ তাত ফিল্টাৰ দিব লাগে, তেতিয়াহ'লে মই এনেকৈ য'ত য'ত ডাটাখিনি লিখা আছে সেই এৰিয়াটো আমি মাউচটো ক্লিক কৰি আনি ড্ৰেগ কৰি আমি চিলেক্ট কৰিম। তাৰপিছত ইয়াত থকা ডাটাত যাম, ডাটা আৰু ফিল্টাৰ। আপোনালোকক এইখিনিতে মই এটা কথা জনাই থওঁ, মাইক্ৰ'ছফ্টৰ ৱৰ্ডৰ বিভিন্ন ধৰণৰ ভাৰ্চন আছে, আৰু প্ৰতিটো ভাৰ্চনতে আপোনাৰ বেলেগ বেলেগ ধৰণৰ আইকনবিলাক অকণমান সলনি হ'ব পাৰে, কিন্তু তাৰ যিটো নাম সেইটো একেই থাকিব। গতিকে আপোনালোকে ইয়াত কনফিউজ নহ'ব। আপোনালোকে চাব, ভালদৰে বিচাৰি চালে ফিল্টাৰটো আপোনালোকে বিচাৰি পাব। ফিল্টাৰত ক্লিক কৰাৰ পিছত আপোনালোকে দেখিছে ইয়াত এনেধৰণৰ এটা চিম্বল ক্ৰিয়েট হৈছে, কাৰ্চিনৰ তললৈ মূৰ কৰা এটা চিম্বলৰ ক্ৰিয়েট হৈছে। তাত আপোনালোকে প্ৰথমতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত দেখিব ইয়াতে কোৰ্চ আছে, ডিউৰেশ্যন আছে, ষ্টুডেণ্ট নেম আছে, অৰ্থাৎ বাওঁহাতে থকা প্ৰথম শাৰীটোৰ নামকেইটা আছে।
এটা ধৰক আপোনাক ষ্টুডেণ্টজনৰ নামটো নালাগে, তেনেহ'লে আপুনি ষ্টুডেণ্টজনৰ নামটোৰ ওপৰত থকা ৰাইট চিনটো আপুনি ক্লিক কৰি দিব, অৰ্থাৎ ৰাইট চিনটো ইয়াৰ পৰা নাইকিয়া হৈ যাব। ইয়াৰ অৰ্থ হৈছে আপোনাক নালাগে। ৰাইট চিন মানে লাগে, ৰাইট চিন নথকা মানে আপোনাক নালাগে। এতিয়া আপুনি ষ্টুডেণ্টৰ নামটো এই ডাটা শ্বীটখনৰ পৰা নাইকিয়া কৰা নিচিনা কৰি থ'ব পাৰে, কিন্তু আচল ক্ষেত্ৰত ডাটা শ্বীটখনৰ পৰা ষ্টুডেণ্টৰ নামটো নাইকিয়া হৈ যোৱা নাই। ইয়াত ষ্টুডেণ্টৰ নামটো ভিতৰত সোমাই আছে। যেতিয়া আপুনি ফিল্টাৰটো ইয়াৰ পৰা আঁতৰাই দিব, ই নিশ্চয়কৈ আকৌ আহি যাব। কিন্তু এতিয়া এই শ্বীটখন আমাক ধৰক প্ৰিণ্ট কৰিব লাগে, তেতিয়াহ'লে আমি কি কৰিব লাগিব? কণ্ট্ৰল পি প্ৰেছ কৰিব লাগিব। কণ্ট্ৰল পি প্ৰেছ কৰিলে এই নেমৰ ঠাইত আপোনাৰ প্ৰিণ্টাৰটো দেখুৱাই দিব। কিন্তু এতিয়া দুৰ্ভাগ্যবশতঃ মোৰ ওচৰত প্ৰিণ্টাৰ নাই, গতিকে মই আপোনালোকক মোৰ প্ৰিণ্টাৰ নথকাৰ বাবে মই আপোনালোকক প্ৰিণ্ট কৰি বা প্ৰিণ্টৰ প্ৰিভিউটো দেখুৱাব নোৱাৰিম। ভৱিষ্যতে আপোনালোকক এইটোও মই দেখুৱাবলৈ চেষ্টা কৰিম, কিন্তু বৰ্তমান সময়ত মই জনাই থওঁ যে এইটো আপুনি প্ৰিভিউ ইয়াত এনেই কৰি ল'ব পাৰে। তেতিয়া দেখিব যে ইয়াতে প্ৰিভিউটো কি হৈছে, ষ্টুডেণ্ট আই ডি, কৰ্চ আৰু ডিউৰেশ্যন আছে। ইয়াত আপোনাৰ নামটো নাইকিয়া হৈ গৈছে, অৰ্থাৎ প্ৰিণ্ট কৰিলে ইয়াত যেনেকৈ দেখুৱাইছে কাগজখন, ঠিক সেই ধৰণে আপোনাৰ প্ৰিণ্টত ওলাব। ইয়াৰ অৰ্থ এইটোৱে হ'ল যে ফিল্টাৰৰ সহায়ত আপুনি যিবিলাক ডাটা আপোনাক নালাগে সেই ডাটাবিলাক আপুনি প্ৰিণ্ট নোহোৱা কৰি থ'ব পাৰে, বা যিখিনি লাগে সেইখিনি আপুনি প্ৰিণ্ট কৰি ল'ব পাৰে। গতিকে আশা কৰোঁ আপোনালোকে ভিডিঅ'টোত বহুতো কথা জানিব পাৰিলে। এতিয়া বহুতৰ মনত যিটো প্ৰশ্ন আছিল যে এনেকুৱা কৰি আমাৰ কি হ'ব, বা এইটো কৰা উচিত কিয়, বা এইটো কৰিলে কি হ'ব। আচলতে কি হয়, যেতিয়া আপুনি অফিচিয়েল কাম কৰিব বিভিন্ন ধৰণৰ, তেতিয়া সকলো সময়তে সকলো ডাটা প্ৰিণ্ট আউট কৰাৰ প্ৰয়োজন নাথাকিব পাৰে। গতিকে যিখিনি ডাটাৰ প্ৰয়োজন আছে সেই ডাটাখিনি আপুনি ফিল্টাৰ কৰি, আপুনি নলগা ডাটাখিনি ফিল্টাৰ কৰি লগা ডাটাখিনি আপুনি চিলেক্ট কৰি ল'লে হ'ল। অৰ্থাৎ যিকেইটা ডাটা লাগে আপোনাক ৰাইট চিন কৰি ল'লে, আৰু যিকেইটা ডাটা নালাগে আপুনি ৰাইট চিনৰ পৰা আঁতৰাই দিলে। চ' যদি কিবা ভিডিঅ'টো চাই আপোনালোকে মনত প্ৰশ্ন উদয় হৈছে, তেনেহ'লে মোক কমেণ্ট কৰি প্ৰশ্নটো সুধিব পাৰে, আৰু ভৱিষ্যতে এনেকুৱা ধৰণৰ আপোনাৰ প্ৰশ্নবিলাকৰ উত্তৰ মই ভিডিঅ'ৰ জৰিয়তে দিবলৈ চেষ্টা কৰিম। মই নতুনকৈ ভিডিঅ' বনাবলৈ আৰম্ভ কৰিছোঁ, গতিকে আপোনালোকৰ সহায় সহযোগিতা কিন্তু লাগিব দেই। কাৰণ এনেবোৰ ভিডিঅ' বনাবলৈ যথেষ্ট সময়ৰ প্ৰয়োজন হয়। যদিও ভিডিঅ'টোৰ ডিউৰেশ্যন কম থাকে, কিন্তু ইয়াক এডিটিং কৰোঁতে, এক্সপৰ্ট কৰোঁতে যথেষ্ট সময়ৰ প্ৰয়োজন হয়। গতিকে আশা কৰোঁ আপোনালোকে এই ভিডিঅ'বোৰ আপোনাৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব, লাইক আৰু কমেণ্ট কৰিবলৈ কিন্তু নাপাহৰিব। আৰু এই ভিডিঅ'টোৰ যদি নটিফিকেশ্যনটো আপুনি সোনকালে পাব বিচাৰে, তেনেহ'লে আপোনালোকেতো জানেই নটিফিকেশ্যন বেলটো আপোনালোকে দবাই ৰাখিব। আৰু আজিলৈ তেন্তে আহোঁ, পুনৰ এটা নতুন এপিছড লৈ আপোনাৰ কাষত পুনৰ বা সোনকালে উপস্থিত হ'মহি বুলি